ঐ মাইলত এইটোৱেই সেইটো ল'ৰা যিয়ে সদায় ৰাতি ৰাতি মুৰ্গী চুৰ কৰিবলৈ যায় সদায় লোকৰ ঘৰত তোৰ জীয়েৰকো চুৰ কৰি আনিম ৰ অই সেইদিনা মোৰ জাঙিয়াটোও চুৰ কৰি লৈ গৈছিল এনেকুৱা চুৰি মাইলত মোৰ এটা জাঙিয়া আছিল বুজিছে মোৰ তাত দুটা জাঙি আছে এটা লৈ যাবি কিন্তু তাত ফুটা এটা আছে চিলাই ল'ব লাগিব দৰ্জী তাত যায় অই দৰ্জীবিলাকে আজিকালি বেছি টকা লয় চিলাবলে ডাঙৰ ফুটা 10 টকা আৰে হাতে দি তোৰ চিলাব পাৰি আচ্ছা 5 টকা দিম চিলাই দিবি পঠিয়াই দিম দুটা আছে মোৰ ডাঙৰ ডাঙৰ ফুটা তোহঁতে দি দিবি বুঢ়াক নিদিবি মই হে চিলাম ইয়াৰ কি প্ৰমাণ আছে যে তই জাঙিয়াকেইটা চিলাব দিলে ঘূৰাই দিবি ই নিজে পিন্ধা কৰি ল'ব ঐ চলমান চলমান খান ঐ মই সুনীল চেট্টীহে চলমান খান নহয় তই বোলে মোৰ বাৰী হাগি থৈ আহিছিলি ঐ এতিয়া ভয়তে তই সুনীল চেট্টী বুলি কৈছ নিজকে তই হা তই চলমান খান হয় মই তোৰ বাৰী হাগা নাই এই হ'লেও তই মোক কুকুৰ নিচিনা কোবাইছ ন ঐ হাগোৰা ঐ হাগোৰা ঐ তই মোক মাৰিছ ন তোৰ বাৰী আজি অ হাগিমে তোৰ বাৰী যা কি কৰিবি যা এনে এনে মাৰিব আহিছ হাগিমে ঐ হাগোৰা দেউতাই নহয় মোক ধুবলৈ কৈছে বল এতিয়াই পলাই যাম আহ তই আহ সোনকালে মই পলাই যাম তোৰ লগত জলদি সোনকালে আচ্ছা আচ্ছা দে এই এই ক'ত আছেও ফোনত কাৰোবাৰ কথা পাতি আছে কি আহিবা সোনকালে আহ সোনকালে আহ মই বাৰী পাছফালে দি যাম দেই তাতে ৰখি থাকিবা সেই ছোৱালীজনী নাই দেখোন যদি তাই কাৰোবালৈ পলাই যায় তোক বুঢ়ী নেৰিম মই চাবি আৰে শুনিছোঁ বোলে তয়ো কাৰোবাক মিছ কল মাৰ সদায় সদায় চাবি আকৌ বাখৰি হয় ৰহিমলৰ মাক হৰেনে ইমান কিয় ফোন মাৰি থাকে তোক অথনি ঘৰৰ ওচৰৰ পৰা যোৱা দেখিছোঁ তাক মই এই চেনী অকণ খুজিব আহিছিল অঁ আৰু তই চেনী দি দিলি আৰে তই কোন হয় তোৰ সাহস কেনেকৈ হ'ল মোক তাকলো বুলি ক'বলৈ হা এই কি হ'ব এতিয়া সেইটো মোৰ অভ্যাস হয় তোৰ নিচিনা বুঢ়াবিলাকক দেখিলে মই জোকাই বহুত ভাল পাওঁ সেইকাৰণে কৈছিলোঁ ভাল পাওঁ বেটা তাকলো আৰে আকৌ কৈছ ইমান খাহ মোৰ মন গৈছিল অঁ কৈ দিলোঁ সেইকাৰণে আৰে কি ভাবিছ ৰে তই হা পাৰি দিম দেই তোৰ মুখত ঐ এজনী মোৰ ভণ্টি হয় তই বোলে এক চকুটি মাৰিছ ঐ আৰু এবাৰ পৰা যদি এনেকুৱা কৰ তোক মই কুকুৰৰ গোচ এলেকা দিম কিন্তু কৈ দিছো অ আই কুকুৰৰ পোৱালি আই তই চিখৰৰ পেকেট খাই লৈ মোৰ কাপোৰত গোটেইখিনি পিক পেলাই দিলি যে তোৰ ঘনীৰে ধুই দিব নেকি এতিয়া হা আরে হেল্লো লেটিং সাফা করিবলে কেতিয়া আহিবি আ আরে আমার ট্যাঙ্কিটো ফুল হৈ গল আরে গুবলাগ উপঙি থাকে আ কোন কুকুর ওই মাত দে কোন কুকুর এত কি লেটিং সাফা করো নাকি আমি হ্যাঁ ঠিক বান্দরি নহলে রং নম্বর রাখ হ্যালো হ্যালো লেকিন আপ হ্যায় কোন হ্যালো ঐ তই মোৰ ঘৰত কাম কৰিব আহিম বুলি 200 টকা লৈ এতিয়া মানুহ দেখোন পাত্তা নাই তই মোৰ টকাকেইটা মাৰিম বুলি ভাবিছ নেকি ঐ 200 টকা লৈ হাজিৰা নকৰাকৈ মই নেৰিম তই আহিবই লাগিব কাম কৰিবলৈ তোৰ তাত কি প্ৰমাণ আছে যে তই মোক 200 টকা দিছিলি ঐ তোৰ টকা মই মাল খাই উৰাই দিলোঁ ঐ ঐ যা কি চিঙৰ চিগি থাক ঐ কুকুৰ ঐ হাল্লা নকৰিবি ঐ নহ'লে এই এন্ধাৰতে তোক টেটু চেপি মাৰি থৈ দিম কোনেও গম নাপাব টেটু চেপি থম টেটু ঐ ভিডিঅ'টো যদি ভাল পাইছে আপোনালোকে লাইক এটা কৰি দিব আৰু নতুনকৈ চাই আছে যদি চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব ঐ তেতিয়াহে আপোনালোকে সদায় সদায় হাঁহি থাকিব পাৰিব সমুদ্ৰ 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 ন